কবিতাৰ শিৰোনাম মমতাৰ চিঠি, কবি হেম বৰুৱা। মৰমৰ এয়া মমেডাল জ্বলাই লৈছোঁ, আজি বহুত দিনৰ মূৰত তোমালৈ চিঠি লিখোঁ বুলি। বাহিৰৰ উৰুঙা বতাহ যাকে মমডালাহি কোবাইছেহি, চাওঁ খিৰিকীখন জপাই দিওঁ। 7 বছৰৰ আগৰ কথাবোৰ তোমাৰ বাৰু মনত আছেনে? আমি যে নতুন জীৱনটোৰ পাতনি মেলিছিলোঁ, মোৰ গাত সেই অচিনাকি নিচা বাৰুকহি লাগিছিল।